পোনপ্ৰথমে আমাৰ যি আজি কাৰ্যসূচী হাতত লৈছোঁ, পোনপ্ৰথমে সমূহ অসমবাসী ৰাইজক এই পোহৰৰ উৎসৱ দীপাৱলীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আপোনালোক সকলোৱে যে জানে যে ভাৰতীয় জনতা যুৱ মৰ্চাই সদায় আমাৰ এই দেশৰ প্ৰতি, বিশেষভাৱে দেশৰ সংস্কৃতি বা দেশৰ ঐতিহ্যৰ প্ৰতি আৰু লগতে দেশৰ জননৰ প্ৰতি সদায় দায়বদ্ধ। সেইকাৰণে আমি চাকি বিতৰণ কাৰ্যসূচী লৈছোঁ যে আমি এটা নিদৰ্শন দাঙি দিব বিচাৰিছোঁ যে আমি মৃৎশিল্পসকলক কেনেকৈ আমি উৎসাহিত কৰিব পাৰোঁ, কেনেকৈ তেওঁলোকক আমি সমাজৰ আগত তেওঁলোকক প্ৰতিষ্ঠা কৰিব, সেই হেতুকে আমি এক নিদৰ্শন সমাজৰ আগত দাঙি ধৰিব বিচাৰিছোঁ। লগতে পৰিৱেশ তথা সংস্কৃতিটো আমি কেনেকৈ জীয়াই ৰাখিব পাৰোঁ তাৰ বাবে আমি যে দায়বদ্ধ, সেইটো এক নিদৰ্শন সমাজৰ আগত আমি দাঙি ধৰিব বিচাৰিছোঁ। গতিকে পুনৰবাৰ আপোনালোকৰ এই চেনেলৰ যোগেদি সমূহ সমগ্ৰ অসমবাসী ৰাইজক এই কালী পূজা তথা দীপাৱলীৰ পুনৰবাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। পোনপ্ৰথমে আমাৰ যি আজি কাৰ্যসূচী হাতত লৈছোঁ, পোনপ্ৰথমে সমূহ অসমবাসী ৰাইজক এই পোহৰৰ উৎসৱ দীপাৱলীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আপোনালোক সকলোৱে যে জানে যে ভাৰতীয় জনতা যুৱ মৰ্চাই সদায় আমাৰ এই দেশৰ প্ৰতি, বিশেষভাৱে দেশৰ সংস্কৃতি বা দেশৰ ঐতিহ্যৰ প্ৰতি আৰু লগতে দেশৰ জননৰ প্ৰতি সদায় দায়বদ্ধ। সেইকাৰণে আমি চাকি বিতৰণ কাৰ্যসূচী লৈছোঁ যে আমি এটা নিদৰ্শন দাঙি দিব বিচাৰিছোঁ যে আমি মৃৎশিল্পসকলক কেনেকৈ আমি উৎসাহিত কৰিব পাৰোঁ, কেনেকৈ তেওঁলোকক আমি সমাজৰ আগত তেওঁলোকক প্ৰতিষ্ঠা কৰিব, সেই হেতুকে আমি এক নিদৰ্শন সমাজৰ আগত দাঙি ধৰিব বিচাৰিছোঁ। লগতে পৰিৱেশ তথা সংস্কৃতিটো আমি কেনেকৈ জীয়াই ৰাখিব পাৰোঁ তাৰ বাবে আমি যে দায়বদ্ধ, সেইটো এক নিদৰ্শন সমাজৰ আগত আমি দাঙি ধৰিব বিচাৰিছোঁ। গতিকে পুনৰবাৰ আপোনালোকৰ এই চেনেলৰ যোগেদি সমূহ সমগ্ৰ অসমবাসী ৰাইজক এই কালী পূজা তথা দীপাৱলীৰ পুনৰবাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। পোনপ্ৰথমে আমাৰ যি আজি কাৰ্যসূচী হাতত লৈছোঁ, পোনপ্ৰথমে সমূহ অসমবাসী ৰাইজক এই পোহৰৰ উৎসৱ দীপাৱলীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আপোনালোক সকলোৱে যে জানে যে ভাৰতীয় জনতা যুৱ মৰ্চাই সদায় আমাৰ এই দেশৰ প্ৰতি, বিশেষভাৱে দেশৰ সংস্কৃতি বা দেশৰ ঐতিহ্যৰ প্ৰতি আৰু লগতে দেশৰ জননৰ প্ৰতি সদায় দায়বদ্ধ। সেইকাৰণে আমি চাকি বিতৰণ কাৰ্যসূচী লৈছোঁ যে আমি এটা নিদৰ্শন দাঙি দিব বিচাৰিছোঁ যে আমি মৃৎশিল্পসকলক কেনেকৈ আমি উৎসাহিত কৰিব পাৰোঁ, কেনেকৈ তেওঁলোকক আমি সমাজৰ আগত তেওঁলোকক প্ৰতিষ্ঠা কৰিব, সেই হেতুকে আমি এক নিদৰ্শন সমাজৰ আগত দাঙি ধৰিব বিচাৰিছোঁ। লগতে পৰিৱেশ তথা সংস্কৃতিটো আমি কেনেকৈ জীয়াই ৰাখিব পাৰোঁ তাৰ বাবে আমি যে দায়বদ্ধ, সেইটো এক নিদৰ্শন সমাজৰ আগত আমি দাঙি ধৰিব বিচাৰিছোঁ। গতিকে পুনৰবাৰ আপোনালোকৰ এই চেনেলৰ যোগেদি সমূহ সমগ্ৰ অসমবাসী ৰাইজক এই কালী পূজা তথা দীপাৱলীৰ পুনৰবাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। পোনপ্ৰথমে আমাৰ যি আজি কাৰ্যসূচী হাতত লৈছোঁ, পোনপ্ৰথমে সমূহ অসমবাসী ৰাইজক এই পোহৰৰ উৎসৱ দীপাৱলীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আপোনালোক সকলোৱে যে জানে যে ভাৰতীয় জনতা যুৱ মৰ্চাই সদায় আমাৰ এই দেশৰ প্ৰতি, বিশেষভাৱে দেশৰ সংস্কৃতি বা দেশৰ ঐতিহ্যৰ প্ৰতি আৰু লগতে দেশৰ জননৰ প্ৰতি সদায় দায়বদ্ধ। সেইকাৰণে আমি চাকি বিতৰণ কাৰ্যসূচী লৈছোঁ যে আমি এটা নিদৰ্শন দাঙি দিব বিচাৰিছোঁ যে আমি মৃৎশিল্পসকলক কেনেকৈ আমি উৎসাহিত কৰিব পাৰোঁ, কেনেকৈ তেওঁলোকক আমি সমাজৰ আগত তেওঁলোকক প্ৰতিষ্ঠা কৰিব, সেই হেতুকে আমি এক নিদৰ্শন সমাজৰ আগত দাঙি ধৰিব বিচাৰিছোঁ। লগতে পৰিৱেশ তথা সংস্কৃতিটো আমি কেনেকৈ জীয়াই ৰাখিব পাৰোঁ তাৰ বাবে আমি যে দায়বদ্ধ, সেইটো এক নিদৰ্শন সমাজৰ আগত আমি দাঙি ধৰিব বিচাৰিছোঁ। গতিকে পুনৰবাৰ আপোনালোকৰ এই চেনেলৰ যোগেদি সমূহ সমগ্ৰ অসমবাসী ৰাইজক এই কালী পূজা তথা দীপাৱলীৰ পুনৰবাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। পোনপ্ৰথমে আমাৰ যি আজি কাৰ্যসূচী হাতত লৈছোঁ, পোনপ্ৰথমে সমূহ অসমবাসী ৰাইজক এই পোহৰৰ উৎসৱ দীপাৱলীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আপোনালোক সকলোৱে যে জানে যে ভাৰতীয় জনতা যুৱ মৰ্চাই সদায় আমাৰ এই দেশৰ প্ৰতি, বিশেষভাৱে দেশৰ সংস্কৃতি বা দেশৰ ঐতিহ্যৰ প্ৰতি আৰু লগতে দেশৰ জননৰ প্ৰতি সদায় দায়বদ্ধ। সেইকাৰণে আমি চাকি বিতৰণ কাৰ্যসূচী লৈছোঁ যে আমি এটা নিদৰ্শন দাঙি দিব বিচাৰিছোঁ যে আমি মৃৎশিল্পসকলক কেনেকৈ আমি উৎসাহিত কৰিব পাৰোঁ, কেনেকৈ তেওঁলোকক আমি সমাজৰ আগত তেওঁলোকক প্ৰতিষ্ঠা কৰিব, সেই হেতুকে আমি এক নিদৰ্শন সমাজৰ আগত দাঙি ধৰিব বিচাৰিছোঁ। লগতে পৰিৱেশ তথা সংস্কৃতিটো আমি কেনেকৈ জীয়াই ৰাখিব পাৰোঁ তাৰ বাবে আমি যে দায়বদ্ধ, সেইটো এক নিদৰ্শন সমাজৰ আগত আমি দাঙি ধৰিব বিচাৰিছোঁ। গতিকে পুনৰবাৰ আপোনালোকৰ এই চেনেলৰ যোগেদি সমূহ সমগ্ৰ অসমবাসী ৰাইজক এই কালী পূজা তথা দীপাৱলীৰ পুনৰবাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ।